আজি আমি এটা ৰাইজেনৰ পিসি বিল্ড কৰিব লৈছো তো তাতে আজি আমি প্ৰসেসৰ ইউজ কৰিছো আজি ৰাইজেন 5ৰ 1600 আপোনাৰ আছে 6টা কোৰ আৰু প্লাস 12 থ্ৰেড আছে যোনটো কি ৰাইজেনৰ এইটো মেচিনত ভিডিও এডিটিং প্লাস ৰেন্ডাৰিং ইম্পোর্ট এক্সপোর্টৰ কাৰণে বহুত ভাল তো তাকে আজি আমি এইটো প্ৰসেসৰ এইটো আজি ইউজ কৰিম ইয়াত যোনটো মেচিনত আজি ইনষ্টল হ'ব তাৰ পাছত আৰু ইয়াত যোনটো পাৱাৰ সাপ্লাই এইটো ইউজ কৰা হৈছে এইটো হল কুলাৰ মাষ্টাৰ 550 ওয়াটৰ পাৱাৰ সাপ্লাই এইখন তাত মাদাৰবোৰ্ড ইউজ হৈছে এজৰকৰ A320M HDV R4.0 যোনটো কি ৰেজেন ফাৰ্স্ট জেনাৰেশন এণ্ড সেকেন্ড জেনাৰেশনৰ সাপোৰ্টেড হয় আৰু আমি গ্ৰাফিক কাৰ্ড ইউজ কৰিছো AMD RX 570 4GB ভাৰ্সনৰ DDR5 ইয়াত আৰু এটা SSD ইউজ কৰিছো যোনটো কি WD কোম্পানীৰ হয় 240GB SSD ইয়াত আমাৰ OS ইনষ্টল হ'ব আমি RAM ইউজ কৰিছো 8GB RAM হয় Vengeance DDR4 ৰ 3000 MHz ৰ RAM হয় এখন হৈছে আমাৰ কেবিনেট যোনখন আমি আজি কেবিনেট যোনখনত আমি আজি পিসি বিল্ড কৰিম এখন কেবিনেট হৈছে আপোনাৰ চিপট্ৰনিক্সৰ এইটো এক সাইডে পুৰা ফুল মিৰৰ হ'ব এই সাইডটো যোনটো কি ভিতৰৰ পুৰা গোটেই মেচিনটো দেখি থাকিব তো এতিয়া আৰু এসেম্বলটো ষ্টাৰ্ট কৰোঁ